আজি গরু বিহু ন কয়তো হয় আজি গরু গরু গা ধুয়াই আছে আপুনি ন হয় হয় গরু গা ধুয়াই আপুনি গরু গা ধুয়াই কেনেকে লাগিল আপোনাৰ মন গরু গা ধুয়াই আজি বহুত ভাল লাগিলে হয় নেকি হয় আচ্ছা কি কি লাগে গরু গা ধুয়াবৰ কাৰণে আমাৰ গরু গা ধুয়াবৰ কাৰণে আমাৰ মানে এক নম্বৰতে ধৰি লওক আমি উৰুগা দিনাখনে হয় হয় মাখিলতি দিগলতি আনি ঘৰত বা গোহালি চালত তুলি ৰাখোঁ তাৰপিছতে আমি মানে ইদিনাখন বিহু গৰু বিহু দিনা ৰাতিপুৱাই কেৰেলা বেগেনা জাতিলাও থেকেৰা হালধি বাঁহৰ এডাল চাক সাজি তাৰপিছতে গৰুখিনি উঠাই আনি আৰু মানে জাতিলাও বেগেনা বিলাক মানে ধৰি লওক লাও খা বেগেনা খা বছে বছে বাঢ়ি যা মায়ে সৰু বাপেৰে সৰু তই হলি বৰকৰ গৰু এনেকে আৰু এইবিলাক মানে আগৰ দিনৰ পূৰ্বপুৰুষৰ ককা দেউতাহঁতৰ মানে এই বিহু দিনা এছাৰিৰ পৰা খুৱাব নাপায় বুলি কৈছে আপোনালোকে কি এদি কি পাতে দি কয় আমি সেই গৰু বিহু দিনাখন এছাৰিয়ে গৰু নুকুবাওঁ সেইদিনাখন আমি মাখিলতি মাখিলতিটো অলপ দেখাই দিওঁ এইটো কি কয় মাখিলতি মাখিলতি আৰু দীঘলতি নাই দীঘলতিটো নাই ন মাখিলতিটো আছে ৰাইজ এইয়া মাখিলতি লৰাই দিয়ক অলপ মাখিলতি মানে কোবাই পিনে নিয়ে ন আচ্ছা আপোনাৰ নামটো কওক মোৰ নাম বিজয় প্ৰসাদ দিহিঙীয়া বিজয় প্ৰসাদ দিহিঙীয়া হয় আপুনি এই আমাক কথাটো জনাৰ কাৰণে ভাল লাগিল আৰু ৰঙালী বিহুৰ শুভেচ্ছা থাকিল হয় আপোনালোক ইমানেই কয় মই সমাপ্ত কৰিছোঁ ধন্যবাদ এতিয়া আমাৰ ভণ্টি এই ভণ্টিৰ নামটো কোৱাচোন তুমি পৰিস্মিতা দিঙীয়া আজি এই প্ৰথম গৰু বিহুৰ দিনা আমাৰ পৰিস্মিতা দিঙীয়াৰ পৰা আমি বিহু এপাকি উনিম গোৱা অতিকৈ চেনেহৰ মুগাৰে মহুৰা অ তাতোতকৈ চেনে হৰ মাকো তাতোতকৈ চেনেহৰ বহাগৰ বিহু তিয় ও নানাচে কেনেকৈ থাকো বৰ ধুনীয়া যোজনা গাইছা তুমি বিহু নাচানে নে গানো গোৱা ঠিক আছে তোমাৰ ৰঙালী বিহু শুভেচ্ছা থাকিল আৰু তোমাৰ বিহুত মই যদি সময় পাই তোমাৰ সময় হয় মই তেতিয়াহ'লে তোমাৰ নাচ আৰু গান শুনিবৰ কাৰণে আহিম হা বা নাচ চাবৰ কাৰণে আহিম ৰাখিছোঁ বাৰু আজি টকা হৰু হৰু মাতে হৰমনীয়া মাতে হৰমনীয়া টকা নোহৰু হৰু মাত টকাৰ মাতে শুনি ৰব মই নোৱাৰো ৰব মই নোৱাৰো এৰি নোযাওঁ পেটৰে ভাত অতিকৈ চেনেহৰ মুগাৰে মহুৰা ও তাতোতকৈ চেনে হৰ মাকো তাতোতকৈ চেনেহৰ বহাগৰ বিহু তিয় নানাচি কেনেকৈ থাকো বিহুতিয়ৈ আহিলে কুলিয়ে ঐ বিনালে কুলিয়ে ঐ বিনালে গছনোডাল শুৱনি গছনোডাল শুৱনি কৰি এ মোমাই আজি বিহু বিহু মোমাই কাইলৈ বিহু বিহু মোমাই কাইলৈ বিহু বিহু মোমাইলে যায় ঐ মোমাইলে যায় ঐ সৰুতে মৰিলে সৰুতে মৰিলে আই পানী ৰামে চেনী ৰামে হেৰ দুয়ো নোক কাইভাৰে দুয়ো নোক কাইভাৰে হেৰ নাঙলৰে মুঠতে হেৰ ধৰে